নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। অলপ আগতে এটা ভিডিঅ' দিছিলোঁ এছিয়া কাপ 2023ৰ ফ্লপ ইলেভেন আৰু বেষ্ট ইলেভেন, তাৰ ওপৰত ভিডিঅ' দিলোঁ, আপোনালোকে চাই ল'ব। চ' এটা ভিডিঅ' দিছিলোঁহে, আকৌ এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ হ'লে। চ' কিয়নো ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ লগত এদিনীয়া ছিৰিজ খেলিবলৈ গৈ আছে, তিনিখন এদিনীয়া এটা ছিৰিজ, আৰু তাৰ বাবে বৰ্তমান সময়ত টীম ঘোষণা কৰা হৈছে। গতিকে কোন কোন আছে টীমত সেইখিনি আমি চাম, এদিনীয়া টীমত কোন কোন আছে এইটো ছিৰিজৰ বাবে, অষ্ট্ৰেলিয়াৰ লগত হ'বলগীয়া ছিৰিজটোৰ বাবে। চ' কোন কোন আছে চাওক, প্ৰথম দুখন এদিনীয়াৰ ক্ষেত্ৰত ৰোহিত শৰ্মা আৰু বিৰাট কোহলিক ৰেহাই দিয়া হৈছে, ৰেষ্ট দিয়া হৈছে, তেওঁলোকে প্ৰথম দুখন এদিনীয়া নেখেলে। তৃতীয়খন এদিনীয়া অৰ্থাৎ শেষৰখন এদিনীয়াতহে তেওঁলোক দুজন ঘূৰি আহিব স্কোৱাডত। গতিকে প্ৰথম দুখন এদিনীয়াৰ বাবে কেনেকুৱা ধৰণৰ হৈছে স্কোৱাডটো আমি চাওঁ আহক। চ' কে এল ৰাহুলক কেপ্টেইন দিয়া হৈছে আৰু উইকেট কিপাৰ হিচাপে ৰখা হৈছে। কে এল ৰাহুলক চিধা কেপ্টেইনেই দি দিয়া হৈছে। দেন ৰবীন্দ্ৰ জাদেজা ভাইচ কেপ্টেইন, ঋতুৰাজ গাইকোৱাড়, শুভমান গিল, শ্ৰেয়স আয়াৰ, সূৰ্যকুমাৰ যাদৱ, তিলক বৰ্মা, ঈশান কিষণ তেখেতো থাকিব উইকেট কিপাৰ হিচাপে, ছেকেণ্ড উইকেট কিপাৰ হিচাপে, শাৰ্দুল ঠাকুৰ, ৱাশ্বিংটন সুন্দৰ, আৰ অশ্বিন ঘূৰি আহিছে, আৰ অশ্বিন বহুত দিনৰ মূৰত টীমলৈ ঘূৰি আহিছে, ভাল কথা। দেন জছপ্ৰীত বুমৰাহ, মহম্মদ শামি, মহম্মদ চিৰাজৰ আৰু প্ৰসিদ্ধ কৃষ্ণা। গতিকে ইমানো বেছি সাল সলনি নাই, তিলক বৰ্মাক টীমত ৰাখিব বিচাৰিছে, আৰু আমি যদি চাওঁ ৱাশ্বিংটন সুন্দৰকো ৰাখিছে অক্সৰ নথকাৰ বাবে, আৰু সেইফালে অশ্বিন ঘূৰি আহিছে। গতিকে ইমান বেছি সাল সলনি নাই, প্ৰথম দুখনত ৰোহিত আৰু বিৰাটে নেখেলে। চ' শেষৰখন যিখন একেবাৰে শেষৰখন এদিনীয়া, সেই এদিনীয়াখনত ৰোহিত আৰু বিৰাট আহি যাব। গতিকে শেষৰখন এদিনীয়াৰ বাবে কেনেকুৱা ধৰণৰ টীম চাওক, ৰোহিত শৰ্মা অধিনায়ক হ'ব সেই শেষৰখন এদিনীয়াত, হাৰ্দিক পাণ্ডিয়া আহি যাব, হাৰ্দিক পাণ্ডিয়াও নাছিলে হয়তো প্ৰথম দুখন এদিনীয়াত, গতিকে হাৰ্দিক পাণ্ডিয়াও ৰেষ্ট দিয়া হৈছে, হাৰ্দিক পাণ্ডিয়াকো প্ৰথম দুখনৰ পৰা। গতিকে থাৰ্ডখনত আহি যাব, থাৰ্ডখনত হাৰ্দিক পাণ্ডিয়া ভাইচ কেপ্টেইন হ'ব। দেন শুভমান গিল থাকিব, বিৰাট কোহলি, শ্ৰেয়স আয়াৰ, সূৰ্যকুমাৰ যাদৱ, কে এল ৰাহুল উইকেট কিপাৰ, ঈশান কিষণ উইকেট কিপাৰ, ৰবীন্দ্ৰ জাদেজা, শাৰ্দুল ঠাকুৰ, অক্ষৰ পেটেলৰ অকণমান ষ্টাৰ এটা আছে নামটোৰ পাছত আপোনালোকে দেখিছে, গতিকে সেইটো ইঞ্জুৰী কনচাৰ্ণ, যদি তেখেতে আঘাতপ্ৰাপ্ত পৰা মানে সুস্থ হৈ উঠিব বুলি ধৰা হৈছে তৃতীয়খন এদিনীয়ালৈকে, কিন্তু যদিহে সুস্থ হৈ নুঠে তেতিয়া বাহিৰ কৰা হ'ব। গতিকে ৱাশ্বিংটন সুন্দৰো থাকিব লগতে। দেন কুলদীপ যাদৱ, আৰ অশ্বিন, জছপ্ৰীত বুমৰাহ আৰু সেইফালে মহম্মদ শামি আৰু মহম্মদ চিৰাজ। গতিকে এনেকুৱা ধৰণৰ 15 বা টীমটো দেখিবলৈ পোৱা গৈছে। আৰু আমি যদি ক'বলৈ যাওঁ কেতিয়া খেল আছে, খেলৰ সময়ৰ কথা ক'বলৈ গ'লে গোটেইকেইখন খেল দিনৰ 1:30 বজাত অনুষ্ঠিত হ'ব। প্ৰথমখন খেল 22 ছেপ্টেম্বৰৰ দিনাখন হ'ব, আৰু দ্বিতীয়খন খেল হ'ব 24 ছেপ্টেম্বৰ, আৰু তৃতীয়খন খেল হ'ব 27 ছেপ্টেম্বৰ তাৰিখে। গতিকে 22 ছেপ্টেম্বৰ, 24 ছেপ্টেম্বৰ আৰু 27 ছেপ্টেম্বৰ, আৰু সময় হৈছে 1:30 বজা। আৰু টিভি চেনেলৰ কথা ক'বলৈ গ'লে টিভি চেনেল আপোনালোকে চাব পাৰিব, যিটো সাধাৰণতে স্পৰ্টছ 18 চেনেলত চাব পাৰিব টিভিত যদি চাব বিচাৰে, আৰু যদিহে আপোনালোকে মোবাইলত চাব বিচাৰে এপৰ জৰিয়তে আপোনালোকে জিঅ' চিনেমাত চাব পাৰিব। জিঅ' চিনেমাত ফ্ৰীতে চাবলৈ পাৰিব এইখন খেল, এইটো ছিৰিজ। আৰু আমি যদি ক'বলৈ যাওঁ কালাৰ চিনেপ্লেক্স বুলিও চেনেল আছে, কিছুমান কালাৰ্ছৰ চেনেল তাতো দিয়া হৈ হ'ব। গতিকে যিহেতু স্পৰ্টছ 18 নেটৱৰ্ক, আম্বানী নেটৱৰ্ক হয় সেইটো, সাধাৰণতে জিঅ' চিনেমা হওক বা 18 যিটো 18 নেটৱৰ্ক আছে আৰু কালাৰ্ছ হওক, সেইবিলাক আম্বানী নেটৱৰ্ক হয়। গতিকে এইবাৰ আম্বানীয়ে খেল দেখাব, গতিকে কালাৰ্ছৰ সেই কালাৰ চিনেপ্লেক্স নামৰ চেনেলটোতো আপোনালোকে চাব পাৰিব খেল, আৰু লগতে স্পৰ্টছ 18 চাব পাৰিব। গতিকে এনেকৈ আছিলে, অষ্ট্ৰেলিয়াৰ লগত ভাল ফাইট হ'ব, আৰু ৰোহিত শৰ্মা, হাৰ্দিক পাণ্ডিয়া আৰু আমি যদি ক'বলৈ যাওঁ বিৰাট কোহলি, এওঁলোকক ৰেষ্ট দিবলৈ ভালেই কৰিছে। মেইন প্লেয়াৰ প্ৰথম দুখন নেখেলে ভালেই হৈছে, যিসকল যুৱ প্লেয়াৰ আছে যুৱ প্লেয়াৰসকলক অলপ ট্ৰাই কৰিব পাৰিব। বাকী অষ্ট্ৰেলিয়াও হয়তো তেনেকুৱা ধৰণৰ কিছুমান নীতিয়ে অৱলম্বন কৰিব পাৰে এইখন খেলৰ ক্ষেত্ৰত, এইখন ছিৰিজৰ ক্ষেত্ৰত। গতিকে আমি ভাল খেল চাব পাৰিম বুলি ভাবিছোঁ, আশা কৰিছোঁ যে ভাৰতে ছিৰিজটো জিকক, তিনিখন ছিৰিজ। আপোনালোকে প্ৰিডিক্ট কৰিব পাৰে খেল হোৱাৰ আগতে, আপোনালোকে প্ৰিডিক্ট কৰিব পাৰে কিমানত জিকিব, বা ইণ্ডিয়া বিফল হ'ব নে সফল হ'ব, বা ছিৰিজটো যদি জিকে 2-1 জিকে নে 3-0 জিকে, কিমানত জিকে প্ৰিডিক্ট কৰিব পাৰে কমেণ্টত। গতিকে এই ভিডিঅ'টো মানে বৰ বিশেষ নাই আলোচনা কৰিবলগীয়া, বাকী যেতিয়া খেল হ'ব খেলৰ আগত আমি বিশেষ আলোচনা কৰিম। গতিকে আৰু এছিয়ান গেমছো আহি আছে, এছিয়ান গেমছতো ক্ৰিকেট আহিব, গতিকে সেইবিলাকো আলোচনা কৰিম। এছিয়ান গেমছৰ বিষয়ে আমাৰ যিটো দ্বিতীয় চেনেল খেলপ্ৰেমী আছাম, তাতো আলোচনা কৰিম। গতিকে এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি এটা লাইক দিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে ধন্যবাদ।